তো এইটো ভিডিও হল যে মোৰ এমটি 15 খন ফৰ টাইম সার্ভিসিং কৰাতে কিমান টকা খৰচা হৈছে আৰু মোৰ বাইকখন 1 ইয়াৰ হল কমপ্লিট তো ফৰ টাইম সার্ভিসিং হল তো খৰচা অলপ বেছিকে হৈছে তো মোৰ ব্ৰেক শ্বু দুটা বেয়া হৈছিল তো তাৰ কাৰণে ব্ৰেক শ্বু চেঞ্জ কৰিব লগা হৈছে আৰু ব্ৰেক শ্বুৰ প্ৰাইচটো অলপ বেছি হয় মানে তো আগৰ ব্ৰেক শ্বুটো লৈছে 420 ৰুপিস এণ্ড পিছৰটো লৈছে 960 ৰুপিস এণ্ড চেইনডাল মোৰ চেঞ্জ কৰিছোঁ তো তাৰ কাৰণে 2000 লৈছে আৰু এক্সট্ৰা পিছৰ চকাত কিবা লগাইছে তো তাৰ কাৰণে 200 আৰু এক্সট্ৰা তাৰপিছত মোৰ বেটাৰী প্ৰব্লেম পাই আছিলোঁ বহু দিনৰ পৰা তো বেটাৰীটো চেঞ্জ কৰিব লগা হৈছে তাতে লৈছে 1530 ৰুপিস তাৰপিছত ব্ৰেক অইল হেক হৈছিল তাৰ কাৰণে 200 টকা লৈছে তাৰপিছত চেইন স্প্ৰে কৰাৰ কাৰণে 250 ৰুপিস এণ্ড যিটো নৰ্মেল চাৰ্ভিচিং হয় তাৰ কাৰণে মোবিল চেঞ্জ কৰি কিবা কৰিছে সেনেকা তো সেইখিনিত লৈছিল 850 ৰুপিস এণ্ড কুলেণ্ট যিখিনি থাকে সেইখিনিও হেক হৈছিল তো তাৰ কাৰণে 250 ৰুপিস তাতে লৈছে আৰু তো টোটেল ফৰ্থ চাৰ্ভিচিঙৰ কাৰণে মোৰ গৈছে 6660 ৰুপিছ।